আমাৰ লাইফটো আমাৰ মতে নচলে আমাৰ মতে চলাহেঁতেন কথাই নাছিলে নহয় জানো কিছুমান বস্তু আমি নিবিচৰা স্বত্তেও কৰিবলগীয়া হয় কিছুমান বস্তু আমি নিবিচৰা স্বত্তেও আমাৰ লাইফত আহে যেনে দুখ কষ্ট চিন্তা এই সকলোবোৰ যদি আমি এই সকলোবোৰ আঁতৰাব পৰাহেঁতেন কথাই নাছিলে আমি প্ৰথমে আমাৰ দুখ কষ্ট এই বেয়া বেয়া চিন্তাবোৰে আগে আঁতৰালোহেঁতেন নহয় জানো কিন্তু তেনেকুৱা নহয় আমাৰ লাইফটোত চবেই থাকিব দুখ সুখ সকলোবোৰ থাকিব আমাৰ লাইফটো পেন ড্ৰাইভৰ দৰে নহয় পেন ড্ৰাইভত যেনেকৈ আমি আমাৰ নিজৰ পচন্দৰ মতে গানাবোৰ ভৰাওঁ মানে হিন্দীত ওলাই গৈছে গানবোৰ ভৰাই দিওঁ তেনেকৈ নহয় আমাৰ লাইফটো হৈছে ৰেডিঅ'ৰ দৰে ৰেডিঅ'ত কোনটো সময়ত কোনটো গান বাজিব আমিও নাজানো কিন্তু আমি শুনিবলগীয়া হয়েই পচন্দ নোহোৱাৰ স্বত্তেও আমাৰ শুনিবলগীয়া হয় নহয় জানো তেনেকৈ আমাৰ লাইফত বহুত প্ৰব্লেমো আহিব পাৰে যিবোৰ আমি কেতিয়াও সন্মুখীন নহওঁ বুলি ভাবোঁ কিন্তু আহি যাব পাৰে কিন্তু আমি সন্মুখীন হ'ব লাগিব সন্মুখীন হৈ এদিন আমাৰ লাইফত আমাৰ নিজৰ পচন্দৰ বস্তুবোৰ আহিব তেনেকৈ আমি সদায় ৰেডিঅ'ত শুনিব নিবিচৰা গানটো আমি শুনিবলগীয়া হয় উপায় নাই শুনিবই লাগিব কিন্তু তাৰ মাজতে আকৌ এটা দিনত আমাৰ পচন্দৰ গানবোৰ বাজে নহয় জানো তেতিয়া আমাৰ খুব ভাল লাগে লাইফটো তেনেকুৱা লাইফটো পেন ড্ৰাইভৰ দৰে নহয় লাইফটো হ'ল ৰেডিঅ'ৰ দৰে কেতিয়া কি হৈ যায় কোনো নাজানে